মই কোশ্চেন নাম্বার 4 সমাধান করতে বুঝাই দিই এটা তোমাকে এসব কোশ্চেন নাম্বার 3 ড্র এ ট্রায়াঙ্গেল এন্ড ডিসপ্লে ইটস মিডিয়ান একটা ট্রায়াঙ্গেল অঙ্কন করা আর তার মিডিয়ান বা মধ্যমাবর চিহ্নিত করা তো কোশ্চেন নাম্বার থ্রির কারণে মই এই ধরনের একটা ত্রিভুজ আঁকিছি এই ত্রিভুজটোর নাম মই যে কোনো দিয়েও করু এ বি সি বলে দিলু এতিয়া ইয়ার মই মিডিয়ান অঙ্কন করি প্ৰথমে মিডিয়াম কি হয় এইটো অলপ জানি লৈ অলৰেডি এটা ভিডিঅ' লিংক এইটো ভিডিঅ'ত দিয়া থাকিব বা মোৰ আগৰ ভিডিঅ' চাই পাই যাবা তাতে আৰু সহজভাৱে বিস্তাৰিতভাৱে বুজাই দিয়া হৈছে এতিয়া মিডিয়ান একচুৱেলি কি হয় চোৱা অপজিট ভাৰ্টেক্স ল'ব লাইন জইন এই ভাৰ্টেক্সেক্স বা দীৰ্ঘবিন্দুৰ পৰা তাৰ বিপৰীতে থকা বাহুটোৰ মধ্যবিন সংযোগ কৰা হয় সেই লাইনটো হৈছে মিডিয়াম যেনে তোমালোকে ইয়াতে তিনিটা মিডিয়াম মই ডিছপ্লে কৰি প্রথমে আমি যদি এর এরপর মিডিয়ান অঙ্কন করু আমি সাবলাগি যে বিসির মিড পয়েন্ট কি হয় বিসির মিড পয়েন্ট হবু এটা লাগে সোয়া আমি যদি এর লগত এই মিড পয়েন্ট এটা মিডিয়ান পাম এইটু একটা মিডিয়ান আছে এর নাম ডি বলে দিই আকো সি এটা ভাইটেক্স হয় সির পর যদি আমি তার বিপরীতে থাকা বাহু এবি। এ বিৰ মিড পইণ্ট সংযোগ কৰোঁ এইটো মিড পইণ্ট হ'ব তেতিয়াহ'লে মই আৰু এটা মিডিয়ান পাম এইটো সংযোগ কৰোঁ এইটো হ'ব এটা মিডিয়ান এতিয়া তোমালোকে চোৱা এইটোৰ নাম মই চি ডি ই বুলি দিব পাৰোঁ আকৌ বি এটা ভাইটেক্স হয় তাৰ বিপৰীতে আছে এ চি এ চিৰ মিডিল পইণ্ট হয় এইটো এইটো যদি সংযোগ কৰোঁ বিৰ লগত তেতিয়াহ'লে আমি আৰু এটা মিডিয়াম পাম তোমালোকে চোৱা এনেকে আমি তিনিটা মিডিয়াম পালো এতিয়া তোমালোকে গমেই পাইছা তো আমি ইয়াতে কেইটা মিডিয়াম পালোঁ এ ডি বি এড চি ই এইটো নেমিৰ লগত কথা নাই তোমালোকে যিকোনো নেম দিব পাৰা আমাৰ ইয়াতে যিটো প্ৰশ্ন বিচাৰিছে যে ড্ৰয় ট্ৰাইংগেল ডিচপেঞ্চ মিডিয়াম হৈ গ'ল তো ইয়াতে জাষ্ট লিখিম মিডিয়ান্স আৰ মেডিয়ান্স থকা বুলি লিখিছো কচ্চন নাম্বাৰ ফ'ৰ ইয়াতে আৰু সেই ডিভুজটোত অল্টিটিউড বোৰ ডিছপ্লে কৰা তো সেইটো কাৰণেও মই এই ধৰণে এটা ডিভুজ অংকন কৰিছোঁ তাৰ নাম মই বেলেগ দি দিব পাৰোঁ পি কিউ আৰ এতিয়া অল্টিটিউডটো হয় তাৰ বিষয়ে অলপমান লিখি দিওঁ অল্টিটিউড বা উন্নত ডেফিনেশ্যন কি এইটো হৈছে এ পাৰপেণ্ডিকুলাৰ পাৰপেন ফ্ৰম

অপ'জিট চাইড পিয়াৰ লৈ এটা লম্বা অংকন আৰু বিপৰীত বা হৈছে টিউ আৰ আৰু তাতে আমি আঁকিব লাগিব নব্বৈ ডিগ্ৰী অংকন কৰি কণ তৈয়াৰ হ'ব এতিয়া তোমালোকে চাই লোৱা পিৰ পৰা যদি তলত এনেকৈ আঁকো ইয়াতে নব্বৈ ডিগ্ৰী কণ হৈ আছে ত' এইটো এটা পাৰপেণ্ডিকুলাৰ খবৰ বা অল্টিটোত হ'ব ইয়াৰ নাম মই এছ দিব পাৰো পি এছ এটা আৰু কি এটা ভাৰ্টেক্স হয় তাৰ পৰা অপজিত চাইড এইটো তাতে যদি মই এটা পাৰ্টমেণ্ট অংকন কৰোঁ মনত ৰাখো নব্বৈ ডিগ্ৰী কণ তৈয়াৰ হ'লেহে পাৰ্টেণ্ট ৰ'ব এনেকৈ যাব গতিকে তোমালোকে চোৱা ইয়াতে নব্বৈ ডিগ্ৰী কণ তৈয়াৰ হৈছে এইটো টি আৰু আৰ এটা অপজিটত আছে লম্ব হ'ব লাগিব গতিকে চাই লোৱা এইটো ইয়াতে নব্বৈ ডিগ্ৰী পন তৈয়াৰ কৰিছে এইটো ইউ বুলি দিব পাৰো এইটো চোৱালৈকে চোৱা ইয়াতে আমি কেইটা অতিটোত পালো তিনিটা

গতিকে এইদৰে এটা ত্ৰিভুজত তিনিটা অল্টিটিউড হ'ব আৰু তিনিটা মেগীয়ান হ'ব মনত ৰাখিবা অল্টিটিউড কিন্তু ত্ৰিভুজৰ মাজে যে নথকে বাহিৰলৈও হ'ব পাৰে যেনে ধৰি লোৱা মই এটা ত্ৰিভুজ অংকন কৰোঁ এই ত্ৰিভুজটোৰ আমি যদি অল্টিটিউড আঁকিব লাগে যেনে ধৰি লোৱা এইটো মই নাম দিলোঁ ই এফ জি বা যি ই এপ এতিয়া ইয়াৰ অল্টিটিউড মই যদি ইৰ পৰা অল্টিটিউড অংকন কৰোঁ ইৰ পৰা অল্টিটিউড বিপৰীত বাহলৈ এনেকৈ আঁকিব নোৱাৰোঁ নব্বৈ ডিগ্ৰী নহ'ব এনেকৈ আৰু নহ'ব এইটো একচুৱেলি যাব এনেকৈ যাব তাৰমানে সেই অল্টিটিউডটো একচুৱেলি বাহিৰেদি গৈ আছে সেইকাৰণে মই এই ছাইটটো অলপ বঢ়াই দিব লাগিব যেনে মই এইটো এনেকৈ বঢ়াই দিব তাৰপিছত ইয়াৰ পৰা পাৰপেণ্ডিকুলাৰ নব্বৈ ডিগ্ৰী হোৱাকৈ দে তোমালোকে চোৱা ইয়াতে ই এইচ অল্টিটিউড হয় কিন্তু সেই অল্টিটিউড ত্ৰিভুজৰ কিন্তু ভিতৰত থাকে নাই বাহিৰত গৈছে কাৰণ অল্টিটিউড ত্ৰিভুজৰ বাহিৰতো তৈয়াৰ হব পাৰে কিন্তু মিডিয়াম বৰ্ড ত্ৰিভুজৰ ভিতৰতে